আজি হেলোইন একদম মিটা জেক অ' লেন্টেমটো লগাই দিছো স্পোকি লাগিছে নে বাৰু না ৰে স্পোকি নাই বৰকৈ চানিহে লাগিছে হেলোইন মানেটো ৰাতি কিন্তু আজি আমাক সূৰ্যই আমাক ডিস্টার্ব কৰি দিছে যদি হি আজি ভূতো আহে তেনেহলে হি দেখোন সানগ্লাস লগাই আহিব লাগিব ঠিক কথা কৈতো যে ভূতে সানগ্লাস লগাই আহিব লাগিব দিনত আহিবলৈ হলে কোনে যে গোল্ডেন টাইম লগাইছে মই কৈছো ঐ পেপেলা কিবা শুনিলে নে ভূত আহিছে নেকি আকৌ হা মজা লাগিব ভূতক সানস্ক্ৰীম এটা মই অফাৰ কৰিম আজি মই হৈছো দুপৰীয়া ভূত এই পেপেলা শুনিলি নে দেখিছনে ভূত আহিছে এতিয়া কি কৰিবি ৰ ভূত দিনত নাহে চাব লাগিব কি হৈছে হা মই হৈছো ডে লাইট ভূত মই বেলি পোহৰত কাম কৰো আৰু ৰাতি ঠাণ্ডা টোপনি মাৰো তেন্তে আপুনি স্পোকি ভূত নহয় আপুনি সানি ভূতহে আপুনি কাম এটা কৰক আপুনি সানস্ক্ৰীম লগাই আহিছে নে বাৰু এই গৰমত আপোনাৰ ছাল ফকৰি পৰি যাব কিন্তু হয় দে মই বহুত খামি গৈছো মই সানস্ক্ৰীম লগাবলৈ পাহৰিলো দিনতে তহঁতি পাতি দিলি হেলোইনটো মই সেইকাৰণে সোনকালে আহিবলগীয়া হৈ গুচি গ'ল এই ভূত দাদা আপুনি আমাক সেলফি দিয়ক হেলোইনৰ ৰাতি দিনতে আমি ভূত পাই গলো আপোনাৰ লগত সেলফিটো মাৰিবই লাগিব ঠিক আছে মোক বৰ ফটোটো মাৰি দে কিন্তু এটা কথা আগতে স্পোকি ফিল্টাৰ লগাই দিবি নহবা মোক আজি দিনতে আৰু মই বহুত লাজ পাব লাগিব কাম নিকা ভূত দাদা আপোনাৰ একেবাৰে কাম নাই হেলোইনতে আপুনি বেয়া কৰি দিলে আৰু যিয়ে নহওক আপোনাক মই স্নেপশ্বটত আপোনাক মই দি দিম জক ধুনীয়া এটা ফিল্টাৰ লগাই ঠিক আছে দেই মই এতিয়া গৈ থাকো কৰ যে ভূত এটা পালো দেই বল আমি আকৌ ডেকোৰেশ্যনত লাগো বল